শুক্ৰবাৰে পুৱাই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বিশ্বনাথ ঘাটৰ দেৱালয়ত সপত্নীসহ উপস্থিত হৈ আশীষ ল'লে ভগৱানৰ। মন্ত্ৰীগৰাকীৰ লগতে উপস্থিত থাকে নৱনিৰ্বাচিত সাংসদ পল্লৱ লোচন দাস আৰু বিশ্বনাথৰ বিধায়ক প্ৰমোদ বৰঠাকুৰ। মন্ত্ৰীগৰাকী উপস্থিত হৈ পৰ্যটনৰ প্ৰচুৰ সম্ভাৱনা থকা গুপ্তকাশী বিশ্বনাথৰ সৰ্বাংগীন বিকাশত পদক্ষেপ লোৱাৰ লগতে বিশ্বনাথ ঘাটৰ চণ্ডী মন্দিৰৰ সমীপৰ পৰা নদীদ্বীপ উমাতুমণিলৈ উলমা দলং নিৰ্মাণ কৰি পৰ্যটনৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হিচাপে গঢ়ি তুলিবলৈ ব্যৱস্থা গ্ৰহণ কৰিব বুলি মন্তব্য প্ৰকাশ কৰে। আজিলৈকে মোৰ 50 বছৰ পাৰ হৈ গ'ল, কিন্তু আজিলৈকে এই পবিত্ৰ তীৰ্থত অহাৰ মোৰ সৌভাগ্য হোৱা নাছিল। আজি মই প্ৰথমবাৰৰ বাবে ইয়াত আহিছোঁ। আধ্যাত্মিকভাৱে এখন অতি উচ্চ স্থান আৰু ইয়াত আহিলে অন্তৰ পবিত্ৰতাৰে ভৰি পৰে। মই অসমৰ ৰাইজক অনুৰোধ কৰিম যে তেওঁলোকে যেতিয়াই সুবিধা পায় এই গুপ্তকাশী দৰ্শনৰ বাবে আহিব লাগে। দ্বিতীয়তে এই অঞ্চলত পৰ্যটনৰ অপাৰ সম্ভাৱনা আছে। মই মোৰ বিভাগৰ বিষয়াসকলো ইয়াত আহিছিল লগত। আমি কেনেকৈ এই অঞ্চলটোৰ উন্নয়নৰ বাবে পৰ্যটনৰ সম্ভাৱনা বৃদ্ধিৰ বাবে কাম কৰিব পাৰোঁ তাৰ বিষয়ে আমি নিশ্চয় ব্যৱস্থা হাতত লওঁ। ইয়াৰ পিছতে মন্ত্ৰীগৰাকীয়ে বিশ্বনাথৰ পানীভঁৰালৰ দগাঁৱত অস্থিৰ নিৰ্মাণ হ'বলগীয়া প্ৰস্তাৱিত আৰক্ষী চাৱনী পৰিদৰ্শন কৰাৰ লগতে 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা সন্দৰ্ভত পৰিদৰ্শন কৰিব বুলি জানিবলৈ দিয়ে। আনহাতে বৃহস্পতিবাৰে নিশা বিশ্বনাথৰ বাঘমাৰী অঞ্চলত সংঘটিত হোৱা ভয়ংকৰ দুৰ্ঘটনাৰ সন্দৰ্ভতো সকলো কথা নিশ্চিত কৰি সংবাদ মাধ্যমৰ আগত স্পষ্টীকৰণ দিয়ে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অসত্য কথা মানুহক এনেকুৱা বিপথে পৰিচালিত কৰিব নাপায়। যদি সঁচাই মোৰ কনভয় গাড়ীত খুন্দা লাগিলহেঁতেন, কনভয়জনে ক'লেহেঁতেন যে হয় মোৰ গাড়ীত খুন্দা লাগিছে, এইটোতো কোনো অপৰাধ নহয়, গাড়ী এক্সিডেণ্ট হয়। কিন্তু যদি অসত্য কথা এটা আলম লোৱা হয় তেতিয়া পৰিয়ালটোৱেতো ইঞ্চুৰেঞ্চ নাপাব। আজি যিখন ট্ৰাকত খুন্দা লাগিছে সেই ট্ৰাকৰ ড্ৰাইভাৰজনে জানে যে খুন্দা লাগিছে, ইঞ্চুৰেঞ্চত গ'লে ট্ৰাকৰ ড্ৰাইভাৰজনে ক'ব, পৰিয়ালটোৰ সহায় হ'ব। ইয়াতে যদি মোৰ কনভয় কোনোবা গাড়ী কয়, বিশেষকৈ বিশ্বনাথ চাৰিআলি থানাৰ গাড়ীখনে আগত আছিল, থানাৰ ড্ৰাইভাৰে যদি অস্বীকাৰ কৰে পৰিয়ালটোৱে ইঞ্চুৰেঞ্চ নাপাব। গতিকে মোৰ গাড়ীটো লগা নাই, কোনোবা পুলিচৰ গাড়ীত লগা বুলি ক'ব পাৰে। এতিয়া গোটেইকেইজন, মই নিজে ওচৰত আছোঁ, মই নিজে ট্ৰাকত খুন্দা মৰা দেখিছোঁ, তাৰপিছত এম্বুলেঞ্চখন অহাৰ পিছত মই আঁতৰি আহিছোঁ। আহি ইয়াতে ডিচিক কৈছোঁ চিকিৎসাৰ ব্যৱস্থা কৰক, গোটেই ৰাতি ল'ৰাজনক জি এন আৰ চিত চিকিৎসাৰ আমি ব্যৱস্থা কৰি দিছোঁ, যিহেতু মই স্বচক্ষে দেখি আহিছোঁ। কিন্তু এটা যদি অসত্য কথাৰ আলম লৈ প্ৰচাৰ কৰা হয় সেইটোতো ঠিক কথা নহয়। কাৰণ আমাৰ মোৰ লগত বিধায়ক উৎপল বৰা আছিলে, পল্লৱ লোচন দাস আছিলে, প্ৰায় 150-200 মানুহ গাড়ীত আছিলে, কোনোবা এজনেতো আপোনালোকক সঁচা কথা ক'ব। আৰু এই মানুহবোৰতো মোৰ নহয়, চৰকাৰী কৰ্মচাৰী। আজিতো মই গুচি যাম, কোনো কনভয়ত আছিল মইতো নামকেইটাও নাজানো। কিন্তু এনেকৈ মই ভাবোঁ যে মানুহ এই ধৰণৰ কথা বতৰা উচিত নহয়। সেই দুৰ্ভগীয়া পৰিয়ালকেইটাই কালি পৰহি এটাও ইঞ্চুৰেঞ্চ নোপোৱা হ'ব। কাৰণ ট্ৰাকৰ ড্ৰাইভাৰজনক যদি ধৰে সি ক'ব যে হয় মোৰ গাড়ীখন ৰখি আছিল, খুন্দা মাৰিছিল, ট্ৰাকত তেজৰ দাগ আছে, ট্ৰাকখন এৰি দিছে, দি পেলাই হুলস্থুল লগাই দিছে যে মোৰ গাড়ীত খুন্দা লাগিছে, মোৰ কনভয় গাড়ীত। কিন্তু আমাৰ বিশ্বনাথ চাৰিআলি থানাৰ যিজনে গাড়ী চলাইছিল তেওঁতো নিশ্চয় নক'ব মিছাতে যে মোৰ খুন্দা লাগিছিল বুলি, তেতিয়া দুৰ্ভগীয়া পৰিয়ালকেইটাৰ কি হ'ব? গতিকে মই ভাবোঁ যে আমি সকলো অলপ মোক সুধি ল'লেই হ'লহেঁতেন যে লাগিছে নেকি, বা মোক সুধিব নালাগে, থানাৰ পুলিচজনে যোনে গাড়ী চলাইছিল সুধিলে হ'ল, এইখন গাড়ীটো আপোনালোকৰ লগতে থাকিব। বিশ্বনাথৰ পৰা কাজী জেদুল ইছলামৰ ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।